rice khichiri pujar samoyat jodi moi khichiri ne khau kene ke hobo hoy na ar pujar bhogo khichiri tu ar ki moja lage eya mo khichiri thali khan sa khya khichiri thali khana teya khichiri tasate ya ho labra bengena fry fryam akoman halwa moi eba payak banabol thakile tat mo bhujil kya eya kolpata ta loi lesu aru kene ka lise dekhi apunage khichiri khale nai tat aru খিচিৰি খাবহে লাগে আৰু বুলিছোঁ হয় নাই বাৰু সেয়া দেখিলো বুলিছে নাই খিচিৰি গৰম হৈ আছে গৰম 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 মই যদি এনেকৈ দেখাওঁ আপোনালোকক এয়া এয়া মোৰ খিচিৰি থালি এয়া বৰ গৰম খাওঁ আৰু ন কৃষ্ণ প্ৰভু ঈশ্বৰ মাতা ৰাণীও Bogram, Gram, Bogram. Krishna. Labra khichiri nishina hobo noya noy ne? Moi ko bengena besanot fry korake eneke normal. Bengena fry korle beshi bhal paon. গড়ৰ ৰহি এনেকৈ ৰঙালাও চব্জি বনাইছিলোঁ কাইলৈ মই কামলৈ লৈ যাম খিচিৰি আগতে ডিফুত আমাৰ নৱমীৰ দিনাখন অষ্টমীৰ দিনাখন ৰেলৱে কলনীত যাওঁ খাবলৈ কি যে ভাল লাগে মণ্ডপে মণ্ডপে ঘূৰি ঘূৰি আমি ভোগ খাইছিলোঁ ঐ কি যে এটা সোৱাদ মই ভাবিবই নোৱাৰোঁ মানে আৰু কেনেকৈনো ৰান্ধে ক'ব ন কিন্তু সাংঘাতিক এটা সোৱাদ থাকে দেই বিলাহী টক বনাব থাকিলে বিলাহী টককণ হ'লে আৰু ভাল লাগে আপোনালোকে কি খাইছে ক'ব নোৱাৰোঁ মই খিচিৰি মজা লওঁ পূজা সকলোকে শুভেচ্ছা জনালোঁ ভালে থাকক সুখেৰে থাকক দেই বাই বাই